নমস্কার মই প্ৰণৱজ্যোতি বৰুৱা আপোনাৰ শিশুটিক আপুনি বৰ্ণ ভিটা খুৱাই নেকি যদিহে আপোনাৰ শিশুটিক আপুনি বৰ্ণ ভিটা খুৱাই তেন্তে এতিয়াৰ পৰা আপুনি সাৱধানতা অৱলম্বন কৰক কাৰণ বৰ্ণ ভিটাৰ বিৰুদ্ধে অভিযোগ উত্থাপন যে তথ্য ফাজিল হৈছে বৰ্ণ ভিটাৰ বিৰুদ্ধে কেন্সাৰৰ উপাদান থকা এক অভিযোগ উত্থাপন যে তথ্য পোহৰলৈ আহিছে যে বৰ্ণ ভিটাৰত কেন্সাৰৰ উপাদান থকা এক তথ্য পোহৰলৈ আহিছে আৰু ইয়াৰ পাছতে ৰাষ্ট্ৰীয় শিশু সুৰক্ষা আয়োগে বৰ্ণ ভিটাৰ বিজ্ঞাপন বাতিল কৰিছে আমি এই মুহূৰ্তত খবৰ বিস্তৃতৰ ওপৰত সবিশেষ জনাম আপোনাৰ শিশুটিক যদিহে আপুনি বৰ্ণভিটা খুৱায় তেন্তে এতিয়াৰ পৰা আপুনি সাৱধান হওক আপোনাৰ শিশুক আপুনি বৰ্ণভিটা খাবলৈ দিয়ে নেকি যদিহে আপোনাৰ শিশুক আপুনি বৰ্ণভিটা খাবলৈ দিয়ে তেন্তে এতিয়াৰ পৰা সাৱধানতা অৱলম্বন কৰক বৰ্ণভিটা সন্দৰ্ভত এক ভয়ংকৰ তথ্য পোহৰলৈ আহিছে যে বৰ্ণভিটা সন্দৰ্ভত এক ভয়ংকৰ তথ্য পোহৰলৈ আহিছে যে বৰ্ণভিটাত কেন্সাৰৰ উপাদান থকাৰ খবৰ পোহৰলৈ আহিছে যে বৰ্ণভিটাত কেন্সাৰৰ উপাদান থাকে বুলি তথ্য পোহৰলৈ আহিছে আৰু ইয়াৰ পাছতে এতিয়া ৰাষ্ট্ৰীয় শিশু সুৰক্ষা আয়োগে বৰ্ণভিটাৰ যি বিজ্ঞাপন সেই বিজ্ঞাপন বাতিল কৰিছে বিজ্ঞাপন প্ৰকাশ সৈতে বাতিল কৰাৰ নিৰ্দেশ প্ৰদান কৰিছে ৰাষ্ট্ৰীয় শিশু সুৰক্ষা আয়োগে যে বৰ্ণভিটাৰ সন্দৰ্ভত এক ভয়ংকৰ তথ্য পোহৰলৈ আহিছে কেন্সাৰৰ উপাদান থকাৰ এক অভিযোগ উত্থাপন হৈছে যে বৰ্ণভিটাত কেন্সাৰৰ উপাদান থাকে বুলি এক তথ্য পোহৰলৈ আহিছে আৰু ইয়াৰ পাছতে এতিয়া দেখা পোৱা গৈছে যে ৰাষ্ট্ৰীয় শিশু সুৰক্ষা আয়োগে বৰ্ণভিটাৰ যি বিজ্ঞাপন প্ৰকাশ বাতিলৰ নিৰ্দেশ প্ৰদান কৰিছে প্ৰশ্ন হয় কিমান সুৰক্ষিত আপোনাৰ শিশুটিক যি আপুনি বৰ্ণভিটা খুৱায় সেই বৰ্ণভিটাই কিমান সুৰক্ষিত আপোনাৰ শিশুটিৰ কাৰণে কিমান উপযোগী বৰ্ণভিটা কাৰণ এতিয়া বৰ্ণভিটাৰ সন্দৰ্ভত এক তথ্য পোহৰলৈ আহিছে যে বৰ্ণভিটাত কেন্সাৰৰ উপাদান থাকে বুলি এক তথ্য প্ৰকাশ পাইছে আৰু ইয়াৰ পাছতে এতিয়া ৰাষ্ট্ৰীয় শিশু সুৰক্ষা আয়োগে বৰ্ণভিটাৰ যি বিজ্ঞাপন সেই বিজ্ঞাপন বাতিল কৰিবৰ কাৰণে নিৰ্দেশ প্ৰদান কৰিছে ৰাষ্ট্ৰীয় শিশু সুৰক্ষা আয়োগৰ ফালৰ পৰা নিৰ্দেশ প্ৰদান কৰা হৈছে যে বৰ্ণভিটাৰ বিজ্ঞাপন বাতিল কৰাৰ নিৰ্দেশ প্ৰদান কৰিছে আৰু বৰ্ণভিটাৰ কেন্সাৰ উপাদান থকাৰ যি তথ্য তাৰ পাছতে এতিয়া তদন্তৰ নিৰ্দেশ প্ৰদান কৰিছে ৰাষ্ট্ৰীয় শিশু সুৰক্ষা আয়োগে তদন্তৰ নিৰ্দেশ প্ৰদান কৰিছে বৰ্ণভিটাৰ কেন্সাৰ উপাদান থাকে বুলি যি তথ্য প্ৰকাশ পাইছে তাৰ পাছতে এতিয়া ৰাষ্ট্ৰীয় শিশু সুৰক্ষা আয়োগে তদন্তৰ নিৰ্দেশ প্ৰদান কৰিছে যিটো কিছুদিন পূৰ্বে বৰ্ণভিটাৰ সন্দৰ্ভত এক ভয়ংকৰ অভিযোগ উত্থাপন হৈছিল বৰ্ণভিটাত কেন্সাৰৰ দৰে ৰোগৰ উপাদান থাকে বুলি এক অভিযোগ উত্থাপন হৈছে আৰু আগন্তুক এটা সপ্তাহৰ ভিতৰত তদন্ত কৰিবৰ কাৰণে নিৰ্দেশ প্ৰদান কৰিছে তদন্ত কৰি তাৰ প্ৰতিবেদন দাখিল কৰিবৰ কাৰণে নিৰ্দেশ প্ৰদান কৰিছে ৰাষ্ট্ৰীয় শিশু সুৰক্ষা আয়োগ এতিয়া প্ৰশ্ন হয় কিমান সুৰক্ষিত আপোনাৰ শিশুক যি আপুনি বৰ্ণভিটা খুৱায় সেই শিশুৰ কাৰণে কিমান উপযোগী বৰ্ণভিটা এতিয়া বৰ্ণভিটাত কেন্সাৰৰ দৰে মাৰাত্মক ৰোগৰ উপাদান থকাৰ এক অভিযোগ উত্থাপন হৈছে আৰু মাৰ্কিন সংস্থাৰ মেণ্ডেলজৰ অধীনস্থ কেডবেৰীয়ে প্ৰস্তুত কৰে জনপ্ৰিয় বৰ্ণভিটা কেডবেৰীয়ে প্ৰস্তুত কৰে যিহেতু বৰ্ণভিটা কেডবেৰীয়ে প্ৰস্তুত কৰে আৰু কেডবেৰী যি বৰ্ণভিটা সেই বৰ্ণভিটা এতিয়া শিশুৰ কাৰণে উপযোগী হৈ থকা নাই কাৰণ এক ভয়ংকৰ তথ্য পোহৰলৈ আহিছে বৰ্ণভিটাক লৈ বৰ্ণভিটাৰ সন্দৰ্ভত যি স্পষ্টভাৱে উল্লেখ আছে যে বৰ্ণভিটাত কেন্সাৰৰ উপাদান থাকে বুলি এক অভিযোগ উত্থাপন হৈছে আৰু ইয়াৰ পাছতে ৰাষ্ট্ৰীয় শিশু সুৰক্ষা আয়োগে বৰ্ণভিটাৰ বিজ্ঞাপন প্ৰকাশ বাতিলৰ নিৰ্দেশ প্ৰদান কৰিছে আৰু এসপ্তাহৰ ভিতৰত তদন্তৰ নিৰ্দেশ দিছে আৰু তদন্ত প্ৰতিবেদন দাখিল কৰিবৰ কাৰণে এতিয়া ৰাষ্ট্ৰীয় শিশু সুৰক্ষা আয়োগে নিৰ্দেশ প্ৰদান কৰিছে যিটো ৰেভান হিম্মত সিংকা নামৰ এটা ছ'চিয়েল মিডিয়া ইনফ্লুয়েঞ্চাৰে দাবী কৰিছিল যে শিশুৰ কাৰণে উপযোগী এই বৰ্ণভিটাত এতিয়া ক্ষতিকাৰক উপাদান আছে বুলি তেওঁলোকে দাবী কৰিছিল ৰেভান হিম্মত সিংকা নামৰ এটা ছ'চিয়েল মিডিয়া ইনফ্লুয়েঞ্চাৰে তেওঁ দাবী কৰিছিল যে বৰ্ণভিটাত শিশুৰ কাৰণে আৰু উপযোগী হৈ থকা ক্ষতিকাৰক শিশুৰ কাৰণে ক্ষতিকাৰক উপাদান থাকে বুলি এক অভিযোগ উত্থাপন কৰিছিল তাৰ পাছতে এতিয়া ৰাষ্ট্ৰীয় শিশু সুৰক্ষা আয়োগে তদন্তৰ নিৰ্দেশ দিছে এসপ্তাহৰ ভিতৰত তদন্ত কৰি তাৰ প্ৰতিবেদন দাখিলৰ নিৰ্দেশ দিছে সমান্তৰালভাৱে বৰ্ণভিটাৰ যি বিজ্ঞাপন সেই বিজ্ঞাপন বাতিলৰো নিৰ্দেশ প্ৰদান কৰিছে
যদি আপনার শিশুটিক আপনি বর্ণভিতা খুব আপনার অভ্যাস আছে তেনেকে অভ্যাস আপনি এবার ত্যাগ করব লাগবে কারণ বর্ণভিতা সন্দর্ভত এক ভয়ঙ্কর তথ্য পোহলে যে স্পষ্টভাবে উল্লেখ করেছে যে বর্ণভিতাত ক্যান্সারের দরে এক মারাত্মক রোগের উপাদান থাকার এক অভিযোগ উত্থাপন হয়েছে আর ইয়ার পাশে রাষ্ট্রীয় শিশু সুরক্ষা আয়োগে বর্ণভিতার যে বিজ্ঞাপন সেই বিজ্ঞাপন প্রকাশের বন্ধ করার কারণে নির্দেশ প্রদান করেছে আর তদন্তর কারণে নির্দেশ প্রদান করেছে আর এসপ্তাহের ভিতর তদন্ত করে তার প্রতিবেদন দাখিল কারণে নির্দেশ প্রদান করেছে রাষ্ট্রীয় শিশু সুরক্ষার। যদি আপনার শিশুটিক আপনি বর্ণভিতা খুব এটার পর আপনি অধিক সাবধানতা অবলম্বন করা অত্যন্ত জরুরি কারণ বর্ণভিতার সন্দর্ভত ভয়ঙ্কর তথ্য পোহরলে আছে বর্ণভিতার ক্যান্সারের দরে মারাত্মক রোগের উপাদান থাকার এক ভয়ঙ্কর অভিযোগ উত্থাপন হয়েছে। আর মুহূর্ত মানে বিদায় লো পরবর্তী খবরের চাই থাকবে ইনিউজ এনি দ্য আই অফ নর্থ ইস্ট।